প্ৰণীতা সুতিয়া লৈ আহিছো তুৰ্কীৰ ভূমিকম্পৰ আপডেট। ভূমিকম্পৰ পাছতে এখন নটাকৈ কম্পন সংঘটিত হয় তুৰ্কীত। ইটোৰ পাছত সিটো কম্পন আৰু এই কম্পনত এতিয়া সকলো তছনছ হৈ গৈছে। 5600তকৈ অধিক অট্টালিকা তাছপাতৰ দৰে খহি পৰিছে। বহু লাখ লোক বৰ্তমানেও ধ্বংসস্তূপৰ মাজত সোমাই আছে বুলি জানিব পৰা গৈছে। তেওঁলোকক উদ্ধাৰ অভিযান অব্যাহত আছে। ভূমিকম্পৰ পিছত এখন নটা কম্পন, কল্পনা কৰক কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে। ৰুষ্ট হৈছে প্ৰকৃতি, ধ্বংসলীলা আৰম্ভ হৈছে তুৰ্কীত, সকলো ধ্বংস হৈ গৈছে তুৰ্কীত, সকলো অট্টালিকা তাছপাতৰ দৰে খহি পৰিছে। প্ৰচণ্ড শীতৰ মাজত উদ্ধাৰ অভিযান বিঘ্নিত হৈছে বুলি জানিব পৰা গৈছে। এখন নটাকৈ ভূমিকম্পত কম্পন আৰু যথেষ্ট ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। বহু লাখ লোক আবদ্ধ হৈ আছে ধ্বংসস্তূপৰ মাজত। ইটোৰ পাছত সিটো কম্পনে তাছপাতৰ দৰে খহাইছে তুৰ্কীক। তুৰ্কীৰ ৰাজপথ ইতিমধ্যে খহি পৰিছে। 5600টাকৈ অট্টালিকা চকুৰ পচাৰতে খহি পৰিছে। আপুনি কল্পনা কৰিব নোৱাৰিব কেনে পৰিৱেশৰ সৃষ্টি হৈছে। ধ্বংসস্তূপত পৰিণত হৈছে সমগ্ৰ তুৰ্কী। পূব তুৰ্কীৰ পৰা আৰম্ভ হোৱা এই ভূমিকম্পই কম্পন এতিয়া সৃষ্টি কৰিছে সমগ্ৰ তুৰ্কী, ছিৰিয়া ইত্যাদি অঞ্চলত। প্ৰচণ্ড শীতৰ বাবে উদ্ধাৰ অভিযান বিঘ্নিত হৈছে বুলি জানিব পৰা গৈছে। শীত আৰু বৰষুণৰ মাজত উদ্ধাৰ কৰিব পৰা নাই আবদ্ধ লোকক। বহু লোকক ইতিমধ্যে মৃত অৱস্থাত উদ্ধাৰ কৰা হৈছে। জীৱন্ত অৱস্থাত অতি কম লোককহে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। WHOৰ মতে 25,000 লোকে প্ৰাণ হেৰুৱাব পাৰে এই সমগ্ৰ ঘটনাটোত। ধ্বংসলীলা, বৰ্তমান প্ৰচণ্ড ভূমিকম্প তুৰ্কীৰ সকলো চহৰ পৰিণত হৈছে ধ্বংসস্তূপলৈ। তাছপাতৰ দৰে সকলো অট্টালিকা খহি পৰিছে। 5600টা অট্টালিকা ইতিমধ্যে ধ্বংসস্তূপত আৰু ধ্বংসাবশেষৰ পৰা ইতিমধ্যে উদ্ধাৰ অভিযান অব্যাহত ৰখা হৈছিল যদিও ছিৰিয়াৰ বহু চহৰ এতিয়া ধ্বংসস্তূপত পৰিণত হৈছে। প্ৰচণ্ড শীতৰ বাবে উদ্ধাৰ অভিযান বিঘ্নিত হৈছে। ইটোৰ পাছত সিটো কম্পন আহিছে তুৰ্কীত। একে লেথাৰিয়ে কালি 5টাকৈ ভূমিকম্প আহিছিল, তাৰ পাছতে মৃদু মৃদু কম্পন অব্যাহত আছে বুলি জানিব পৰা গৈছে। নিশাৰ আকাশখন যথেষ্ট ভয়াৱহ হৈছিল। বিজুলী, ঢেৰেকনি আৰু বৰষুণ, চুনামি সদৃশ পৰিৱেশ এয়া দেখুৱাইছোঁ। শেহতীয়া ভিজুৱেল ক্লাইমেটৰ দৰ্শকে দেখিবলৈ পাইছে। এয়া নিশাৰ ভিজুৱেলছ আমি দেখুৱাইছোঁ। প্ৰচণ্ড শিলাবৃষ্টি আৰু তাৰ পাছতে শীতৰ মাজত যিটো বিজুলী ঢেৰেকনি, আকাশখন কেনে ভয়ংকৰ অৱস্থাৰ সৃষ্টি হৈছিল। ঐশ্বৰিক শক্তি যে কিবা আছে, প্ৰকৃতি যে ৰুষ্ট হৈছে, সেই কথা বহুলোকে ক'ব বিচাৰিছে। এই ভয়ংকৰ পৰিস্থিতিৰ মাজত ইতিমধ্যে বহুলোকে প্ৰাণ হেৰুৱাইছে। 109টাকৈ কম্পন, কল্পনা কৰক কেনে এক চুনামি পৰিৱেশৰ সৃষ্টি হৈছে। ধ্বংস হৈ গৈছে তুৰ্কী। তুৰ্কী সম্পূৰ্ণৰূপে এতিয়া ধ্বংসৰ গৰাহত। এইসমূহ দৃশ্য দেখুৱাইছোঁ, এফালে ৰাজপথ আৰু আনফালে এইসমূহ অট্টালিকাৰ পৰিৱেশ দেখিবলৈ পাইছে। অট্টালিকাসমূহ এইদৰে খহি পৰিছে, ৰাজপথ এইদৰে ভাঙি গৈছে, ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। অতি কমেও 25,000 লোকৰ মৃত্যু হৈছে বুলি ৰাজ্যৰ তৰফৰ পৰা খবৰ দিয়া হৈছে। Buradaki halk elini uzatabildiğine yardım etmeye çalışıyor. Lütfen yardım gördüğünü. Karanlık.